সাবধান পাকিস্তান রঙাচিনক রঙা চকু পারমাণবিক সাবমেরিনৰ অধিকাৰী হল ভাৰত আইএনএছ অৰিহন্তৰ সফল পৰীক্ষণ সম্পন্ন ভাৰতৰ পৰমাণু ত্ৰিশূল আৰহন্ত ভাৰতৰ বাবে এক ঐতিহাসিক দিন ভাৰতে সফলতাৰে গঢ়ি তুলিছে পৰমাণু ত্ৰিশূল পৰমাণু বোমাৰে ভাৰতক ভীতিগ্ৰস্ত কৰিব বিচৰাসকলৰ বাবে আইএনএছ অৰিহন্ত সমুচিত প্ৰত্যুত্তৰ তাৰ পাছত সাফল্যৰ বিজয় উল্লাস ভাৰতীয় নৌসেনাৰ অৰিহন্ত ভাৰতত তৈয়াৰী প্ৰথম পৰমাণু বোমা বহনক্ষম ছাবমেৰিন প্ৰশ্ন উঠিছে এই পৰমাণু ত্ৰিশূল কি স্থল জল আৰু মহাকাশৰ পৰা পৰমাণু বোমাৰে আক্ৰমণৰ সক্ষমতাই হ'ল ত্ৰিশূল স্থলভাগৰ পৰা বালিষ্টিক ক্ষেপণাস্ত্ৰে আক্ৰমণৰ ক্ষমতা ভাৰতে বহু পূৰ্বেই অৰ্জন কৰিছিল বায়ুসেনাৰো পৰমাণু বোমাৰে আক্ৰমণৰ বাবে সক্ষম এইবাৰ সমুদ্ৰৰ পৰা পাৰমাণৱিক বোমাৰে আক্ৰমণৰ সক্ষমতা ভাৰতৰ মুঠতে তিনি অৱস্থানৰ পৰা শত্ৰুক আঘাত হনাৰ বাবে সক্ষম হৈ উঠিল ভাৰত এনে সামৰিক সক্ষমতাৰ অধিকাৰী কেৱল আমেৰিকা ৰাছিয়া চীন ব্ৰিটেইন আৰু ফ্ৰান্সেহে এই পৰ্যন্ত দেশ হৈ আছে এনে সামৰিক সক্ষমতাৰ অধিকাৰী কেৱল আমেৰিকা ৰাছিয়া চীন ব্ৰিটেইন আৰু ফ্ৰান্সে এই পাঁচ দেশৰহে আছে পৰমাণু ত্ৰিশূল পিছে কি আছে ঘাতক আই এন এছ অৰিহন্তৰ ইঞ্জিনৰ শব্দ অতি কম সমুদ্ৰৰ তলিত নীৰৱে গতি কৰে প্ৰতিপক্ষৰ ৰাডাৰত ধৰা নপৰে শত্ৰুৰ ভূখণ্ডৰ সমীপলৈ গৈ আঘাত হনাৰ ক্ষমতা অৰিহন্তৰ ত্ৰিশূলৰ টাৰ্গেটৰ ভিতৰত সমগ্ৰ চীন পাকিস্তান নেশ্যনেল ডেস্ক প্ৰাগ নিউজ